হাই ফ্ৰেণ্ডছ, যিসকল বন্ধু বান্ধৱী এছএছচি জিডিত এপ্লাই কৰিছিলে তেওঁলোকৰ বাবে বহুত ভাল খবৰ, কাৰণ এছএছচি জিডিৰ ফিজিকেল ডেট ইতিমধ্যে ঘোষণা কৰা হৈছে, লগতে ইয়াৰ ফাইনেল এনচাৰকে পাব্লিছ কৰা হৈছে। আৰু এই সকলোবোৰ ডিটেইলছ এইটো ভিডিঅ'ত আমি আলোচনা কৰিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যদি আপুনি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ। বন্ধুসকল, এইখন হৈছে এছএছচিৰ অফিচিয়েল ৱেবছাইট, আপোনালোকে চাইছে 10 জুলাইত এটা নোটিচ আহিছে, কনিষ্টেবল জি ডি ইন চি আৰ পি এফ এন আই এ এছ এছ এফ এন ৰাইফলমেন জি ডি ইন আছাম ৰাইফলছ এক্সামিনেশ্যন 2018, আপলোডিং অফ ফাইনেল এনচাৰ কে এলং উইথ এ কুৱেশ্যন পেপাৰ। এই নোটিচৰ ওপৰত ক্লিক কৰিব আপোনালোকে, ক্লিক কৰাৰ পিছত এখন ন'টিফিকেশ্যন ডাউনলোড হ'ব। বন্ধু বান্ধৱীসকল, এইখন নোটিচ আহিছে এছএছচিৰ ফালৰ পৰা, আপলোডিং অফ ফাইনেল এনচাৰকে। ইয়াৰ ৰিজাল্ট জাৰি কৰা হৈছিল 20/6/2019 তাৰিখত, আৰু এই নোটিচখন আহিছে 10/7/2019 তাৰিখত। বন্ধুসকল, ইয়াতে উল্লেখ কৰিছে যে এইটোৱে ফাইনেল এনচাৰকে, ইয়াৰ পিছত আৰু এনচাৰকে জাৰি কৰা নহয়। আপোনালোকে এনচাৰকে চাব পাৰিব 10/7/2019 তাৰিখৰ পৰা 9/8/2019 তাৰিখৰ ভিতৰত। বন্ধুসকল, ইয়াতে লিংক এটা চাইছে, ক্লিক হিয়াৰ টু ডাউনলোড দ্য ফাইনেল এনচাৰকে, ইয়াতে আপোনালোকে ক্লিক কৰিব। মই ক্লিক কৰিছোঁ, ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণৰ এটা ইণ্টাৰফেচ খোল খাব আপোনালোকে চাইছে। ইয়াতে চাইছে ইউজাৰ আইডি, আপোনালোকৰ ইয়াতে ইউজাৰ আইডি অৰ্থাৎ ইমেইল আইডিটো ইয়াতে বহুৱাব, আৰু পাছৱৰ্ডটো ইয়াতে বহুৱাই কিনে আপোনালোকে লগ ইন কৰি আপোনালোকে ফাইনেল ৰিজাল্ট আপোনালোকে চাব পাৰিব। বন্ধুসকল, এতিয়া আমি আলোচনা কৰিম ফিজিকেল ডেট। আৰু এটা নোটিচ আহিছে 10 জুলাইত, আপোনালোকে ইয়াতে চাইছে ইম্পৰ্টেণ্ট নোটিচ, কনিষ্টেবল জি ডি ইন চি আৰ পি এফ এন আই এ এছ এছ এফ এন ৰাইফলমেন জি ডি ইন আছাম ৰাইফলছ এক্সামিনেশ্যন 2018, এই নোটিচটোৰ ওপৰত আপোনালোকে ক্লিক কৰিব। বন্ধু বান্ধৱীসকল, এইখন হৈছে ইয়াৰ নোটিচ, ইয়াতে উল্লেখ কৰিছে যে 20/6/2019 তাৰিখত ৰিজাল্ট জাৰি কৰা হৈছিল, আৰু 5/7/2019 তাৰিখত এনচাৰকে জাৰি কৰা হৈছে, আৰু 10/7/2019 তাৰিখত ফাইনেল এনচাৰকে জাৰি কৰা হৈছে। ইয়াতে উল্লেখ কৰিছে যে আপোনাৰ নম্বৰ যদি কিবা কাৰণত বা ভুলতে দিয়া নাই, তেতিয়াহ'লে আপোনাৰ প্ৰিণ্ট আউট কপিখন লৈ কিনে আপোনাৰ ওচৰত থকা এছ এছ চি কমিশ্যনৰ অফিচত যাই কিনে আপুনি নম্বৰ বঢ়াই ল'ব পাৰিব। ইয়াতে গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে আপোনালোকৰ পি ই টি আৰু পি এইচ টি টেষ্ট লোৱা হ'ব 1/8/2019 তাৰিখৰ পৰা, অৰ্থাৎ আগষ্টৰ 1 তাৰিখৰ পৰা আৰম্ভ হ'ব, আপোনালোকে ইয়াতে চাইছে। গতিকে বন্ধু বান্ধৱীসকল, ইয়াৰ লিংকবোৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিম, তাত যাই কিনে আপোনালোকে চাই ল'ব পাৰিব।